নমস্কাৰ স্বাগতম জনাইছোঁ এখন বিশেষ কিতাপ আৰু এগৰাকী মিউজিচিয়ান কিতাপখন আৰু মিউজিচিয়ানগৰাকী এইকেইটা দিন ছ'চিয়েল মিডিয়াত যথেষ্ট চৰ্চাত আছে কিয় চৰ্চাত আছে আমি সেইখিনি কথা পাতিম আৰু সেইখিনি কথা জানিম কিতাপখনৰ বিষয়ে জানিম আৰু সেই মিউজিচিয়ানগৰাকীক আমি মাতি আনিছোঁ আজি ষ্টুডিঅ'লৈ স্বাগতম জনাইছোঁ আপোনাক আমাৰ সৈতে আজি আছে জাৰ্ণি অফ আ মিউজিচিয়ানৰ লেখক জাৰ্ণি অফ আ মিউজিচিয়ান যিগৰাকী লিখি উলিয়াইছে পাপু লেফটি বেছ আপোনাক স্বাগতম জনাইছোঁ ধন্যবাদ গীতাশ্ৰী কিতাপখনৰ কথা মই আগতে কৈ লৈছোঁ কাৰণ কিয় কিতাপখনক লৈ এইকেইটা দিন আপুনি খুব চৰ্চাত আছে প্ৰথমে নিউ ইয়েৰৰ আপোনাৰ কেনেকুৱা ধৰণৰ মই প্ৰথমে নতুন বছৰৰ আপোনাক শুভেচ্ছা জনালোঁ যদিও বা কিছু সময় আছে আৰু বছৰটো ভালে ভালে যাওঁ তাৰে কামনা কৰিছোঁ ধন্যবাদ এতিয়া এতিয়া পুনতে কিতাপখনৰ বিষয়ে কওকচোন অকণমান তোমালোকৰ চেনেলৰ জৰিয়তে অসমবাসী ৰাইজলৈও মোৰ সচ্ৰদ্ধ প্ৰণাম আৰু নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ কিতাপখন আচৰিত ধৰণে মোৰ জীৱনলৈ আহিছে লকডাউন এটা সাংঘাতিক সময় মই ঘৰলৈ আহিলোঁ ঘৰলৈ আহি সৃষ্টিটো ৰৈ গৈছে মাহত অত্যন্ত ট্ৰেভেল কৰি থাকোঁ বা শ্বুজ কৰি থাকোঁ ছ' ব্যস্ত হৈ থকা যে এতিয়া ঘৰত আহি কি কৰা যায় কাৰণ চেটাপ আনিব পৰা নাই মই যিহেতু ৰেকৰ্ডিং কৰোঁ বা পেডেলছবিলাক ফ্লাইটত অত্যন্ত প্ৰতিবন্ধকতা ন আনিব নিদিয়ে যেনে তেনে ঘৰ আহি পাইছোঁহি মানুহৰ মায়াত তেতিয়া ভাবিলোঁ কিবা এটা কৰা যাওক মাৰ টেবুলত কিতাপ এখন দেখিলোঁ লাইফ অফ এ ড্ৰাইভাৰ চ' মায়ে ক'লে বৰ সহজ হৈছে কিতাপখন মই পাত লুটিয়াই চালোঁ দুটা পাত এসময়ত পঢ়িছিলোঁ পভাস নাই নোহোৱা হ'ল লাহে লাহে সেই কিতাপখন দুটা পাত লুটিয়াইছে মই পঢ়া ষ্টাৰ্ট কৰিলোঁ কিতাপখন শেষ কৰিলোঁ অত্যন্ত সৰল ভাষাত লিখা এখন কিতাপ মই নিজেই ভাবিলোঁ যে মই দেখোন এনেকৈ হ'লে লিখিব পাৰিম মায়ে মোক ক'লে মোৰ মায়ে অঁ তই পাৰ ইমান দূৰ ইয়াৰ পৰা গৈছ মুম্বাই পাইছ গোটেই কাহিনীখিনি তই লিখিলে বৰ ধুনীয়া হ'ব বহি লিখি যাওক মোৰ পৰিবাৰে কয় মোৰ ৱাইফে কৈ থাকে যে তোমাৰ ইমান বৰ্ণিল তোমাৰ জীৱন যাত্ৰা তুমি এখন কিতাপ কৰা উচিত তেতিয়া আৰু মিউজিচিয়ানৰ কিতাপ ভাবা নহয় যিখিনি হওক মই ফেচবুকত পাটনি এটা লিখিছিলোঁ পাটনিটো লিখিলোঁ যে

মিচি চিপিলৈকে যাত্ৰা হৈছিল প্ৰভুৰ আশীৰ্বাদত ভোলা বাবাৰ আশীৰ্বাদত তাৰপাছতে কেইটামান খণ্ড যোৱাৰ পাছতেই প্ৰকাশক অনিল বৰুৱাই অসমীয়া ভাষা আৰু ছফ্টৱেৰ বিকাশ কেন্দ্ৰৰ স্বত্বাধিকাৰী তেখেত খুব অনুভৱী ব্যক্তি তেখেতে ফোন কৰিলে তেখেতৰ লগত কথা হ'লোঁ তেখেতে ক'লে যে আপুনি কিতাপ কৰক আৰু মই আপোনাৰ কিতাপ কৰিম এতিয়াৰ পৰা আপুনি কিতাপ বুলি ভাবি কিতাপ বুলি ভাবি লিখক ফেচবুকত মাত্ৰ ছটিয়াই যাওক আৰু সেই আৰম্ভ সেই সুন্দৰ কথাষাৰ আৰু এতিয়া সেই কিতাপখিনি জাৰ্ণি অব এ মিউজিচিয়ান মোৰ নামটো তেখেতে সহজ কৰি দিলে যে জাৰ্ণি অব এ মিউজিচিয়ান কৰক নিশ্চয়কৈ আৰম্ভালে যে কিতাপখনক লৈ চৰ্চা আমি কৰিছো ঠিকেই কিন্তু যিগৰাকী আমি ষ্টুডিঅ'ত পাইছো তেখেতৰ নামটোৱে অকণমান বেলেগ আৰু তেখেতক সেই নামেৰেই পাপুলেফটি বুলিয়ে সকলোৱে চিনাকি বাওঁহতীয়া আৰু পাপুলেফটি বুলিয়ে সকলোৱে চিনি পায় সকলোৰে তেনেকৈ সংগীত জগতত তেনেকৈ আপোনাৰ পৰিচয় তেখেতৰ পৰিচয় আৰু বহুতে হয়তো টিভিত আপুনি এনেকৈ সচৰাচৰ তেখেতক দেখা নাপায় কিন্তু বা হয়তো আপোনালোকে তেনেকৈ লগো পোৱা নাই কিন্তু নামটো হয়তো আপুনি শুনিছে বা নামটোৰ হয়তো আপুনি ফেমিলিয়াৰ কিন্তু সেইগৰাকী ব্যক্তিৰ গোটেই যি বৰ্ণিল চামগুৰিৰ পৰা আৰম্ভ হোৱা নগাঁৱৰ পৰা আৰম্ভ হোৱা কলঙৰ পৰা আৰম্ভ হোৱা যি যাত্ৰা সেইফালে মিচিচিপিৰ পাৰলৈ যি যি যাত্ৰা এয়া এয়া একেবাৰে সামৰি সেই কিতাপখনত লিখিছে কিতাপখনৰ কিছু কিছু পাত আমি লুটিয়াই যাম এই অনুষ্ঠানৰ মাজতে কিন্তু তাৰ মাজতে বহুখিনি তেখেতৰ যিহেতু তেখেত গৈ বহু বছৰ পূৰ্বে আপুনি গুৱাহাটীৰ পৰা গৈ কলঙৰ পাৰৰ পৰা গৈ

টিচিং ডি ডিস্কবিলাক ডিমাপুৰৰ পৰা আনো বিভিন্ন বাহিৰৰ বেচিছবিলাকৰ ভিডিঅ' চাই পেলাই নিজক ডেভেলপ কৰিলোঁ তাৰপাছত ইয়াত ঢেৰ শিকিলোঁ শিকি পেলাই ইয়াৰ লাহে লাহে কাম আৰম্ভ কৰিলোঁ অসমত চাজুদাৰ লগত বিদেশত আপোন মানুহ গাইছে যে চাজুদাহঁতৰ লগত মিউজিক ডাইৰেক্টৰ মানস হাজৰিকা তেওঁলোকৰ লগত কাম আৰম্ভ কৰিলোঁ লাহে লাহে গৈ জুবিন দাৰ লগ পালোগৈ বজাইছোঁ জুবিন দাৰ লগত প্ৰথম ফ্লাইটত উঠিছোঁ যোধপুৰ হ'লে সি ককাই ককাইদেৱে লৈ গৈছে তাৰ লগত শ্ব' কৰিছোঁ ককাইদেউৰ লগত এমেজিং এক্সপেৰিয়েঞ্চ ইমানবিলাক আশীৰ্বাদ পালোঁ যে তেতিয়া ভাবিছোঁ যে মই কৰিব পাৰিম আৰু প্ৰতিটো শ্ব'ৰ পাছত ছিংগাৰৰ ওচৰলৈ যেনেকৈ মান মোৰ এইটো বাবাৰ আশীৰ্বাদ যে ইউ আৰ প্লেয়িং ভেৰি ৱেল আহে মানুহ মোৰ ওচৰলৈ আপুনি বৰ ফিল কৰি বজায় আৰু তেতিয়া লাহে লাহে মানুহৰ মুখত শুনা পালোঁ আপুনি যাওকগৈ মুম্বাইলৈ যাওকগৈ আপুনি মুম্বাইলৈ যাওকগৈ আৰু লাহে লাহে ফেচবুক ইন কৰিছো ময়ো জনা হৈছো বহুতেতো জানে মই তেতিয়া লাহে লাহে ফেচবুক জানিছোঁ নিজকে তাত সোমোৱাইছোঁ জগতখনত আৰু তেতিয়া দেখিছোঁ আমাৰ বহুত মিউজিচিয়ান তাত আছে কল্যাণ দাহঁত ধ্ৰুৱজ্যোতি ফুকন যতীন শৰ্মা শাশ্বতী বাহঁত অলৰেডি তাত গৈ আছেগৈ জাহনু দাহঁত আছে তেতিয়া বোলো নাই মায়ানগৰীলৈ ৰাইজেও আশীৰ্বাদ স্বৰূপে কৈছে অগ্ৰসসকল আছে খোজ দুখ খোজ দিয়া খোজ দুখ খোজ দিয়া ভাল চাওঁগৈচোন কেনেকুৱা হয় তেনেকৈ যাত্ৰাটো হ'ল চনৰ কথা ঠিক দহৰ পৰা ভবাৰ পৰ্যায়তো আৰম্ভ হৈছে দহৰ শেষৰ পৰা আৰু ঠিক দুহেজাৰ বাৰ মই ডিচেম্বৰত লোকমান্য তিলক ট্ৰেইনত বহি এদিন গীটাৰখন বেগ এটালৈ গুচি গলো মুম্বাইলৈ এতিয়া যিখন কিতাপৰ কথা আমি কৈছোঁ সেই কিতাপখনত এইখিনিৰ পৰা আৰম্ভ হৈছে নে তাৰো আগৰ পৰা আৰম্ভ হৈছে আগৰ পৰা আৰম্ভ হৈছে যিটো পাপুৱে গীটাৰ নবজাইছিল যিটো পাপুৱে কেৱল মাৰ্চেল আৰ্ট কৰিছিল আছে অকপতে ক'ব লাগিব যিটো পাপে কাজিয়া কৰি ফুৰিছিল গাড়ী লৈ মানুহৰ দেউতাৰ দেউতাৰ অনাত তেওঁ বিচাৰিছিল মই গীতাৰ মোৰ গীতাৰ দূৰ দূৰণিলে আৰু কেৱল যুদ্ধ দেউতাৰ নাম ঢেৰ বৰ্ণ মই দুই বিপৰীত দিশ নহয় জানো এইটো আচলতে জিনচত আছে চাগৈ ষ্ট্ৰাকচাৰ ক'ৰবাত লিখা আছে কাৰণ পাপাই তেওঁ একদম চবেই কয় চামগুৰি তেওঁ তেওঁ অত্যন্ত সাধু আৰু সৰল ব্যক্তি এতিয়াও নাম আছে তেওঁ নাইনটি এইটত আমাক এৰি থৈ গৈছে দেউতাই বিচাৰে ই বজাওক ক্লাছ এইটতে থৈ দিছে গীটাৰ আনি মই বজোৱা হোৱা নাই এয়া কামত লাগি আছোঁ নিজৰ আৰু যি কি নহওক তেওঁ মিউজিকেল স্কুল ৰুদ্ৰবৰুৱা সংগীত বিদ্যালয় তাত মোক জোৰকৈ নামটো লগাই দিলে নগাঁৱৰ শান্তনু বৰদলৈ তলত মই গীটাৰ শিকা ষ্টাৰ্ট কৰিলোঁ মোৰ হাত ভাল কিন্তু একোবাত গ্ৰেপ কৰো মানে বস্তুবিলাক একোবাতে বজাব পাৰো শান্তনুদায় তেনেতে দেউতা তেতিয়া মই নিশ্চিত হলো আৰু এনেও ভাল লগা হৈ আহিছে গীতাৰ আৰু তেতিয়া দৃঢ় নিশ্চিত যে পাপাৰ বহুত সপোন ভাঙিলো এতিয়া তেজত থাকে মই বোলো গীটাৰে বজাম

প্ৰকৃত নামটো পাৰ্শ্বজ্যোতি দাস পাৰ্শ্বজ্যোতি দাস কাৰোবাৰ ওলালে পাপু দা মোৰ নামটো ৰাখিছো কাৰ নাম ৰাখিছো এনেকুৱা হয় মানে একদম চৰ্ট ক'বলৈও ভাল আৰু বাওঁহতীয়া আৰু পাপু কমন বাওঁহতীয়াও বেছি কেইবাজনো আছে বোলো মোক জানিব লেফ্ট বেচ কৰি থাক সেই বুলিয়েই থৈছিলোঁ নামটো লাকি মোৰ কাৰণে সবতে মই সেইকাৰণে সেই নামটো কিতাপতো আছে তেনেকৈয়ে ৰাখি থৈ লৈ পাপুলেফটি আৰু পাপুলেফটিৰ জাৰ্ণি অফ এ মিউজিচিয়ান আৰম্ভ হৈছে কথাখিনি আৰু গীটাৰত আমি অকণমান কথা পাতি যাম আমি কিতাপখনৰ কথা কিতাপখন যিহেতু সকলোৰে হাতে হাতে আহি পৰিব আৰু কিছু সময় হয়তো অপেক্ষা কিন্তু অকণমান যদি আমি কিবা শুনো গীটাৰখনে হয়তো অপেক্ষা কৰি আছে যে কিবা আপুনি বহুত মানুহৰ জীৱনলৈ অন্ধকাৰ কঢ়িয়াই আনিলে আৰু এনেকুৱা আৰু নহওক প্ৰভুক তাকে খাটিছোঁ কিন্তু মোৰ কিছুমান ভাল হ'ল মই কিছুমান ৰাস্তা দেখা পালোঁ যে নিজস্ব কৰ্ম ইউটিউব নাছিল নাছিল ন ট্ৰেভেল কৰি ঘূৰি ফুৰোঁ ৰেকৰ্ডিং

আগুৱাই লৈ গৈ তাক মই ভালকৈ লাগিমগৈ এবাৰ গৈ এতিয়া এতিয়া মই আন কিছু প্ৰশ্নলৈ আহিম চাওক আমি জানো যে আপুনি ইয়াত আমাৰ বহু শিল্পীৰ সৈতে ইয়াত যিটো আৰম্ভণি হ'ল সেই আৰম্ভণিখিনিত খোজ হিচাপে লৈ প্ৰথমটো খোজ হিচাপে লৈ আপুনি মুম্বাইলৈ ঢাপলি মেলিলে বা মুম্বাইলৈ আপুনি গ'লগৈ আৰু তাত আপুনি প্ৰথমে জাভেদ আলিৰ লগত কেনেকুৱা আছিল কেনেকৈ আৰম্ভণি হ'ল আমি সেয়াও জানিবলৈ বিচাৰিম তাৰপিছতো আপুনি বহুতৰ লগতে বজাইছে মোহিত চৰণৰ লগত আপুনি কণিকা কপুৰৰ লগত বজাইছে মিট ব্ৰাদাৰ্ছৰ লগত বজাইছোঁ টচিৰাইদাৰ লগত বজাইছোঁ অনুপ্ৰাণিত হ'ব নিশ্চয় নিশ্চয় জাভেদ আলিৰ লগত বজোৱা কথাখিনি মোৰ কাৰণে একদম সপোন আছিল কাৰণ তেতিয়া মই প্ৰথম গৈ মুম্বাই পাইছো কাম বিচাৰি আছো আৰু তেতিয়াই মোৰ আচলতে খুব জীৱনলৈ দুখৰ খবৰ এটা আহিল যে মোৰ ল'ৰাটোৰ তেতিয়া মোৰ ল'ৰা এটা আছিল এতিয়াতো মোৰ ছোৱালী এজনী আছে আৰু সেই ল'ৰাৰ এটা বিশেষ অসুখ ধৰা পৰিল চকুতে ইটছ কল্ড ৰেটিন ব্লাষ্টমা এইটো বহুত ৰেয়াৰ কেঞ্চাৰ এটা ছ' মই তাক লৈ গ'লোঁ মুম্বাইলৈ ৱাইফৰে সৈতে আৰু মই অসম ভৱনৰ আৱাসিকায়ুক্ত দেৱাশী শৰ্মাৰ এটা ফাউণ্ডেশ্যন আছে কেঞ্চাৰ কেয়াৰ ফাউণ্ডেশ্যন দীপশিখা তালৈ শ্বিফ্ট কৰিলোঁ কাম বিচাৰে বন্ধেই কৰিলোঁ আৰু যে হওক বেচ গিটাৰখন থাকক কাম কৰিম যি কি নহওক ভাবি থাকোঁ যে কেতিয়াবা বজাম এই মীৰাকল আছিল সেইখিনি সময়তে প্ৰসিদ্ধ পাৰ্কশনীষ্ট অনুপ ৰামেশ শংকৰ তেওঁ ফোন কৰিলে এদিন টাটাতে টাটাতে ফোন বেচমেণ্টত নেটৱৰ্ক নালাগে তেনেকুৱা জেগাতে মোৰ ফোন লাগিল মই ওপৰলৈ দৌৰি আহি মানে গ্ৰাউণ্ড লেভেলত ফোনটো ৰিচিভ কৰিছোঁ তেতিয়া তেওঁ কৈছে তই ফিল্মষ্টান ষ্টুডিঅ'ৰ ওচৰলৈ আছ মই ভাবিছোঁ তেওঁক মই দুমাহমান লগ কৰিব বিচাৰি আছোঁ ব্যস্ত মানুহ তেওঁ চাগে আজি লগ কৰিব বিচাৰিছে এওঁলোকক দীপশিখাৰ গাড়ীতে পঠাই দি গ'লোঁগৈ গৈ তেওঁ কিমান ৱাৰ্ম ৱেলকাম মানে মই ইমান প্ৰসিদ্ধ মিউজিচিয়ান লগাই নাই কেইবাজনো দিগ্গজ মানুহ বহি আছে মই তেতিয়া জানিছিলোঁ যে নাই এওঁলোকৰ পৰা আমি শিকিবলগীয়া আচাৰ ব্যৱহাৰো আছে মানে তেওঁলোকৰ কেনেকৈ থাকে ৱে অফ লিভিং এজন নতুন মিউজিচিয়ানক কেনেকৈ ৱেলকাম কৰিব লাগে কান্ধত ধৰি বাহিৰলৈ আহি কৈছে তোৰ জাভেদালি কি চাদ বজাই হেগা মই ভাবিছো তেওঁ আজি লগ কৰিব মই ভিডিঅ' কেইটামান পঠাই দিছো মোৰ কিবা কিবি বজোৱা তেওঁ লগ কৰিব মাতিছে কিন্তু তেওঁ প্ৰথমেই ক'লে জাভেদালিৰ লগত মই অফক'ৰ্চ শুনো যি হোৱাই ন ইট জাভেদলি কিন্তু তেতিয়া তেওঁ মোক সেই সুধিছে যে তই পাৰলৰ পৰা কিয় আহিছ মই ৰাস্তাটো তেওঁ বতাই দিব দিছিল যে পাৰলৰ পৰা কেনেকৈ যাম মই নতুন নতুন মই বোলো মই অনুপজী আচলতে মোৰ ল'ৰাৰ এনেকুৱা মইতো নাজানো তই আমাক মোক কোৱাও নাই বেটা ইমান টেনচনত তই বজাব নোৱাৰিবি তই বাদ দে তই বজাব নালাগে মই তোক ফাইনেন্সিয়েলি হেল্প দিম তোক যি লাগে ইউ জাষ্ট হেল্প মি তই মোক ক'বি মোৰ পৰা লৈ যাবি কিন্তু এনেকুৱা টেনশ্যনত তই বজাব নোৱাৰিবি আৰু দৰ্শকেওতো বুজি নাপাব ন তোৰ দুখ আছে নে কি মই তই ক'লো অনুপজী বহুত ধন্যবাদ কিন্তু মই তেনেকৈ আপোনাৰ পৰা কেনেকৈ ল'ম ন আৰু মোক কাম লাগে ল'ৰাৰ লগতো মোৰ ধেৰ খৰচা খৰচা আপুনি জাষ্ট মোক এটা শ্ব' লৈ চাওক যদি বেয়া হয় আপুনি মোক উলিয়াই দিব ষ্ট্ৰেইট উলিয়াই দিব মই আপোনাক কোনো এক্সকিউজ নিদিওঁ তেনেকৈ লৈ ঠিক তোৰ ইম দেলহি মই এক শ্ব'হে তোৰ কৰ্ট চাৰ্ট লি মই লিড গীটাৰ এজন আমাৰ অসমৰে মেডিনী নাথ তাৰ পৰা কৰ্ট চাৰ্টখিনি ল'লোঁ প্ৰায় পঁচিছ ত্ৰিছটা গানৰ কৰ্ট চাৰ্ট সমস্যা দীপশিখাত এম্প নাই কেনেকৈ লগাব গোটেই পেচেণ্ট থাকে ন তাত মই এনেকৈ ইয়াতে লগাওঁ বেচখন এনেকৈ লগাই লওঁ আৰু সি পোৱালীয়ে লেপটপটো থপিয়ে গতিকে বিচনাৰ তলৰ ফলৰপাত বৌহঁত থাকে দুটা খলৰ পৰা বিচনামবিলাক যে তেনেকুৱা হয় ওপৰৰ ফলৰপাত মই লেপটপটো গান লগাই পেলাই বেচখনৰ ভাইব্ৰেশ্যনত এনেকৈ বুকুত লগাই ভাইব্ৰেচনত জাভেদলিৰ ত্ৰিছটা গান উঠাই মই প্ৰথম শ্ব' কৰিব গৈছোঁ আৰু সেইদিনা গম পাইছোঁ কিন্তু মানে পেইন মোৰ অনুভূতি মোৰ আৱেগ চব মানে বেচখনৰ নিগৰে মই জানো মোক উলিয়াই দিব আজিতো নোৱাৰি এইটো পাৰফৰ্মেঞ্চৰ পাছত লগালগ তাতেই তিনিখন জাভেদকাই এইবি ডে'টটো লিখিলে না শ্ব'ৰ পাছতে এমেজিং পাব তাৰপাছতে তিনিটা ডেট পালোৱেই তাৰপাছতে সেই শ্ব'টোৰ পৰাই ষ্টাৰ্ট হ'ল মোৰ এই বহেমিয়ান যাত্ৰাই এটা শ্ব' প্ৰীতমক টুৰ নম্বৰ দিছোঁ আদেশ শ্ৰীবাস্তৱক তোৰ নম্বৰ দিছো চাৰেকামান পাত বজাবলৈ শুনিয়ে ইমান ভাল লাগিছে অৰ্থাৎ সেয়া আৰম্ভণি আৰু তাৰ পাছত তাৰ পাছত আৰম্ভ হৈ গৈ থাকিল শিপা গছৰ শিপাৰ দৰে বা গছৰ পাত ডাল পাতৰ দৰে আগবাঢ়ি বাঢ়ি গৈ থাকিল তাৰপিছত মেজৰ এইখিনি মই ক'লো আপোনাৰ মেজৰ এটা এটা ষ্টেপ বা এটা মেজৰ আৰম্ভণি তাৰ পিছত কি হ'ল সেইখিনিও জানিম কিন্তু এটা চব বাণিজ্যিক বিৰতিৰ সময় হৈছে এটা বিৰতি ল'ম ব্ৰেক এটা পিছত উভতিম কথা আৰু বহু পাতিবলগীয়া আছে আৰু নিশ্চয়কৈ কিতাপখন যিহেতু আপোনালোকৰ হাতলৈ আহিব কিতাপখনৰ কথাও পাতিম এগৰাকী মিউজিচিয়ানে যেতিয়া কলম ধৰে তেতিয়াহ'লে কিতাপখন নিশ্চয়কৈ কিছু মী হ'ব সেই শিল্পীৰ কলমেৰে কি ধৰণৰ কিতাপ আমি পাম আৰু তাত কি কি কথা আছে সকলোখিনি বিৰতি এটাৰ পিছত আপোনালোকক পুনৰ স্বাগতম জনাইছো আমাৰ সৈতে আছে ষ্টুডিঅ'ত এগৰাকী বিশেষ অতিথি পাপুল লেফটি আৰু পাপুল লেফটি বেচৰ এখন কিতাপ তেখেতে লিখি উলিয়াইছে খুব কম সময়ৰ ভিতৰতে কিমান লাগিছিল তিনিমাহমান লাগিছিল নহয় জানো চাৰি তিনিমাহমানৰ

সেইগৰাকী শিল্পীয়ে সেইখিনি সময়ত কি ধৰণে ভাবে কি কি চলি থাকে কয় অকণমান আচলতে মই তাত গৈ এটা বস্তু লক্ষ্য কৰিলো তেওঁলোকে লিখিত প্ৰপাৰ লিখি লয় আমি ইয়াত তেনেকৈ লিখাটো মই আৰম্ভ কৰিছিলোঁ মানচদাই মোক শিকাইছিল হাতত ধৰি কেনেকৈ কৰ্চাৰ লিখি ল'ব লাগে তাত গৈ প্ৰথম কথা নিজৰ প্ৰস্তুতি সম্পূৰ্ণ প্ৰতিটো নোট এটা নোটৰ এটা সময়ো আমি মিছ কৰিব নোৱাৰোঁ সেয়া লিখা থাকে তাত কনচেনট্ৰেট কৰোঁ আৰু মোৰ বিশেষ কথাটো হ'ল ফিল মই বৰ অনুভৱী অনুভৱ কৰোঁ মই মই লৰ্ড শিৱা ভোলানাথৰ বিৰাট ফেন মই তেওঁৰ ভক্ত একাধাৰ তেওঁৰ ষ্টাইল ফ'ল' কৰোঁ আৰু তেওঁক অনুভৱ কৰোঁ আৰু চকু মুদি মই কানেক্ট হৈ বজাই যাওঁ আৰু গানৰ মই লিৰিক্স সুৰ আৰু এই গোটেই মায়াময় পৰিৱেশটো মই অনুভৱ কৰি পেলাই বজাওঁ সেয়াই সেয়াই গীটাৰখনেদি ওলাই আহে আৰু হয়তো মোৰ আত্মাটোও ওলাই আহে মোৰ আত্মাৰ যিখিনি শব্দ মই যিখিনি অনুভৱ কৰোঁ মোৰ আত্মাই যি ক'ব খোজে যি কনভে কৰিব খোজে সেই গোটেইখিনি হয়তো মোৰ আঙুলিৰ মাজেৰে সেই তাঁৰ মাজেৰে ওলাই আহে মই তেনেকৈ ভাবোঁ নিশ্চিতৰূপে মানে ইমান ধুনীয়া কথাখিনিও কৈছে আমি সেইখিনি হয়তো অনুভৱ কৰিব হয়তো দৰ্শকেও পাৰিছে যে কিমান একাত্ম হৈ পৰে এটা সময়ত গৈ গীটাৰখনৰ লগত আচ্ছা আপুনি কৈ আছে যে আপুনি বিভিন্নগৰাকী শিল্পীৰ লগত আপুনি যিধৰণে পাৰফৰ্ম কৰিছে বিভিন্ন ঠাইলৈ গৈছে কেৱল যে ভাৰততে সীমাবদ্ধ তেনেকুৱা নহয় বিদেশৰ কিবা বিশেষ যদি স্মৰণীয় এটা মনলৈ আহিছে ডুবাই এয়াৰপৰ্ট ডুবাই কিতাপত আছে ডুবাই এয়াৰপৰ্ট জাভেদ ভাইৰ লগত নামিছো গোটেই বেণ্ডটো এৰি দিলে এতিয়া মোক এৰি নিদিয়ে আৰু তেওঁলোকে ভাবিছে যে আজিতো ইয়াৰ পকেটৰ পৰা কিবা ওলাব চব মোক লৈ গৈছে আমাৰ মেনেজাৰজন যোগেশ ভাই বহুত কেয়াৰিং তেওঁ ৰৈ আছে যে পাপ তই যা মই ৰৈ আছো বাকী চব বেণ্ড গ'ল চল্লিছ মিনিটমান মোৰ চব ছেগ তাৰপাছত কি কৰিলে জানে এই ষ্ট্ৰিংচ চাফা কৰা এটা বস্তু পায় ফাৰ্ষ্ট ফ্ৰাইড বুলি সেইটোতে কপাহৰ টুকুৰা এটা লাগি থাকে যিটো দি তাত লিকুইডটো থাকে সেইটো দি এনেকৈ ষ্ট্ৰিঙত ঘঁহিলে ষ্ট্ৰিংচখিনি চাফা হয় সেইটোও ফালি চাইছ তেতিয়া মোৰ খং উঠিল আৰু আজি তই মোক ৰাখি দে তই মোৰ ব্লাড টেষ্ট কৰ যদি পাৱ মই হয় তোৰ ঘৰত চাকৰ থাকিম নহ'লে তই মোক গুলীয়াই দিবি যা ডুবাই ন তহঁতে গুলীয়াই দিবি মই সি হাঁহিছে দেই হাঁহি পেলাই কৈছে কি হ'ল তেনেকৈ কৈছে মই বোলো মই আজিলৈকে একো লৈ পোৱা নাই জীৱনত মই তাক কৈছো তইতো চিকিউৰিটি অফিচাৰ ন তই চকুৰে দেখিলে চিনি পাব লাগে ইমান অভিজ্ঞতা তেতিয়া সি কৈছিল তোক দেখিলেইটো মোক লাগে ন তোক দেখিলেই লাগে তেতিয়া সি মোক এডভাইজ কৰিছিল তেতিয়া মই কাগজ পিন্ধি থাকোঁ কাগজাৰখন গেগছ লওঁ গীক বেগটোত লৈ পেলাই মই আহো কাৰ্গু নিপিন্ধিবি কৈছে মোৰ বাৰু ভুল হ'ল মই তোক আজি বন্ধু হিচাপে সেই ফেচবুকত এড হৈ গ'ল সি এটিও আছে মোৰ লগত এড হৈ গ'ল তাৰপিছতে সি মোক দুটা উপদেশ দিম গীটাৰখন নল'বি কান্ধত হাৰ্ড কেছত দিয়া ষ্টাৰ্ট কৰা আৰু কাৰ্গো পিন্ধি নাহিবি কাৰ্গজ পেক পকেট নহয় কিয় মই ভাল পাওঁ কৈছে নহয় তোৰ পকেটত কোনোবাই ভৰাই দিব পাৰে বা গীটাৰৰ কভৰাত দিব পাৰে সেইদিনাছত গীটাৰ দিওঁ আৰু কাৰ্গ' পেণ্ট অ এইটো মেছেজো হ'ব পাৰে বা ফানি ইনচিডেণ্টো হ'ব পাৰে অ এনেকুৱা কথা কিবা বজাব কিবা শুনিম নেকি আমি গম পাইছো যে আপোনাৰ ভিডিঅ'ৰ কনমানি আৰু খুব সুন্দৰকৈ কণমানি ইমান সৰু বয়সতে কিবা তেনেকুৱা কিবা আছে লকডাউনতে এইবাৰ লকডাউনত আহি শিৱৰাত্ৰিতে মই এটা তাইৰ লগতে ভিডিঅ' প্ৰস্তুত কৰিলো বাবা ভোলানাথৰ ওপৰত বেচ গীটাৰখন মহাদেৱ গোসাঁইটো মহাদেৱ গোসাঁই একদমবোৰো বজাইছে আমাৰ অসমীয়া নামটো আৰু শিৱতাণ্ডৱটো মেচআপ কৰি পেলাই তাই গাইছে আৰু মই বেচ গীতাৰতে বজাইছো অকমান সেইটোকে বজাই শুনক নিশ্চয় আৰু আমি

আপুনি আৰু এটা বেলেগ প্ৰশ্ন সুধিম আপুনি বহু কেইগৰাকী শিল্পীৰ লগত আপুনি সংগত কৰিছে বা সংগ বজাইছে এতিয়া তেওঁলোকৰ কিছু সৰু সৰু কথা হয়তো আমি ভাবোঁ যে আপোনালোকে এনেকে বজাই আপোনালোকে তেনেকে বজায় কিন্তু আপোনালোকে একচুৱেলি

তাৰপাছতে মই বা কিবা কি হ'ল নাজানো মই এ টি এম চেটিএম চব পাহৰি থৈ গ'লোঁ আৰু এওঁলোকক লৈ গৈছিলোঁ যে ফুৰিম তেওঁৰো মনটো ভাল হ'ব চোৰ পাছত দাদাই মোক পইচা দিলে বাৰু কেছ দিছে তেওঁ ভালেখিনি পইচা দিছে সেইখিনিৰে মোৰ হৈ যাব তাৰপিছতে আমাৰ লগত অৰুণ চালাংকী বুলি পাৰ্কা চিনি এটা আছিল সি মোক কিনাৰলৈ মাতি আনিছে পাব এটা কাম কৰো মোৰ এ টি এমখন ৰাখি থাক ইয়াত ষাঠি সত্তৰ হাজাৰ মান টকা আছে অনুভৱী মানে শিল্পীসকল বহুত অনুভৱী জাভেদ ভাই কৈছিল ভাল মই বোলো আপুনি তেতিয়া জাভেদ ভাই চাৰেগামাৰ পৰা এই চাৰেগামাৰ পৰা নে ইণ্ডিয়ান আইডল কিহৰ পৰা জাজ কৰি আছে তেওঁ জাভেদ ভাই আপোনাৰ এক্সপেৰিয়েঞ্চ কেনেকুৱা ফ্লাইটৰ একেটা ওচৰতে বহি আছিলো দুইজন কেনেকুৱা সংগীত বিচাৰ কৰা বস্তু নহয় পাপো মই বোলে আপুনি যাচ কৰি আছে কৈছে শ্ব'টোৰ ফৰ্মেট মই কৰিব লাগিব তাত শ্ব'টো তেনেকুৱাই শ্ব' গতিকে বিচাৰ কৰা হয় সংগীত বিচাৰ কৰিব নোৱাৰে কোন গান হিট হ'ব কোন গান ফ্লপ হ'ব সেয়া হেনো চব ওপৰ নিৰ্ধাৰণ কৰা থাকে সেইকাৰণে আমি কেৱল নিজৰ কামটো কৰি আগুৱাই গৈ থাকিব লাগে বাকীখিনি চব তেওঁৰ হাতত এৰি দিব লাগে জাভেদ ভাইৰ মতে হেনো চবেই গাল ভাল গায় চবেই ভাল বজায় আমি কল্পনা কৰিব নোৱাৰো যে আমি কেনেকুৱা অমুকে বেয়া অমুকৰ ভিডিঅ'টো বেয়া হৈছে সেই দিন ধৰিব পৰা মই বিচাৰ কৰা বাদ দিওঁ কেৱল নিজৰ কাম জাভেদ আলীয়ে যদি কৈছে সংগীত মোৰ বিচাৰ কৰাৰ আয়ত্বত নাই তাৰমানে মই কিমান নাজানো তেওঁ কৈছিল সংগীত পাব সংগীত বোৱতি নদীৰ দৰে আৰু সদায় মনত ৰাখিবি তই কি জান

আৰু প্ৰফেশ্যনেলিজিম যিটো মই সেইবাৰ নিউ ইয়েৰ শ্ব' আকৌ আকৌ ক'ব লাগিব তথ্য ৰাইনাৰ ৰে কবি সেইটো তথিৰ গান চাইব ইকতাৰা এইবিলাক চব ক্লাছে এইবিলাক তথিৰ গান তেওঁৰ নিউ ইয়াৰ শ্ব' একত্ৰিছ ডিচেম্বৰৰ চ' মুম্বাইতে জুহুত ক'ৰবাত ক'ৰবাত আছিল ল এণ্ড অৰ্ডাৰ প্ৰব্লেম হৈ গ'ল কেঞ্চেল হৈ গ'ল ছ' তাৰপিছত মোৰ যিজন পাৰ্কাশনিষ্টে মাতিছিল অতুল পাণ্ডে বুলি তেওঁ মোক মাতিছে আৰু মই মালাডতে ৰৈ আছিলোঁ শ্ব' কেঞ্চেল হৈ গ'ল পাৰ্মিশ্যন নাপালে এই মালাডতে মই আছিলোঁ দুদিন ধৰি অতুলে আগদিনা কৈছে যে শ্ব' কেঞ্চেল হৈ গ'ল তই আহ বিল্ডিঙৰ তললৈ আহ মই ভাবিছোঁ মাতি পেলাই তেতিয়া আমি নবি মুম্বাইত থাকোঁ যামগৈ আৰু তললৈ গৈছোঁ মোক এনভলভ এটা দিছে দিছে তই আহ শ্ব' বেয়া কেঞ্চেল হ'ল বেয়া পাব নালাগে লগ পাম ভিতৰলৈ আহি খুলি চাইছোঁ ফুল পে'মেণ্ট আছিল মই আশাই কৰা নাছিলোঁ আৰু দৰকাৰো নাই ন সেইটো সঁচাকৈ শ্ব' কেঞ্চেল হৈছিল সেইদিনা প্ৰফেচনেলিজম কি হয় কেনেকুৱা প্ৰফেচনেল ছী লিৰিচিছ সমীৰজী সমীৰজী ফালকনামা বুলি এটা অনুষ্ঠান ষ্টাৰ্ট কৰিছিল তেওঁ লিখা জীৱনৰ কথা কয় তেওঁ গানবিলাকো আমি বজাব লাগে বেণ্ডটো বিৰাট ধুনীয়া লাগে তিনি মিনিট দেৰি কৰাৰ কাৰণে পাৰ্কাচানীজনৰ জেগাত বেলেগ এটা ল'ৰা মাতি দিয়া হৈছিল মোৰ চকুৰ আগত সি কৈছে দাদা ইটো আহি পাওঁতেতো আধা ঘণ্টা লাগি যাব কৈছে তাক আজি মাতিছো ন তাৰ কাৰণে মই এঘণ্টা ৰম তোক পোন্ধৰ দিনৰ আগত ডেট দিছিলোঁ তোৰ কাৰণে মই পাঁচ মিনিটো নৰম তিনি মিনিট মই কিতাপত সেই তিনি মিনিটটো সাত মিনিট বুলি লিখিছোঁ আমাৰ মানুহে তিনি মিনিট বুলি ক'লে কেতিয়াও বুজি নাপায় মিছা বুলি ক'ব মোৰ চকু মোৰ হাত ঘামি গলগৈ ঘটনাটো দেখি হাত ঘামি কঁপি ভয় যে এনেকুৱাও হয় সেইটো নিৰ্মাণ কৰি দেউতা তাত প্ৰফেচনেলিজিমটো সেইটো নোহোৱা চৌ এটাৰ পইচাও মই পাই থৈছো বিৰাট ধুনীয়া অৰ্থাৎ আমি হয়তো আমি আৰু কিছু শিকিবলগীয়া আয়ত্ত কৰিবলগীয়া

আগবঢ়াম আপোনালোকলৈ সেইখিনি কি হৈছিল কথা বতৰা তেওঁ ক'ব এটা বিৰতিৰ পিছত আমি এটা বিশেষ অনুষ্ঠানত আছো আৰু আমি কিতাপখনৰ কথা জাৰ্ণি অফ এ মিউজিচিয়নৰ কথা পাতি আছো আমাৰ সৈতে আহিল কেনেকে পাপু লেফটি বেইচ সেইখিনি কথা প্ৰথম কোনোবা নিজৰ মনলৈ আহিছিল সেই নিজৰ নামটো নে নিজৰে জানো নিজৰে কি জানা পাপু বিৰাট কমনো পাপু পাপু এই মই পি ডাবলে পি লিখো সেইটোহে অনুপ শংকৰে কৈছিল অনুপজীয়ে তেওঁলোকে পাপ্পু বিৰাট খং যে মই পাপুটো নহয় মই পাপু তেতিয়া অনুপজীয়ে কৈছিল বেটাতো ডাবলে কাঢ়িলে জিলি আছে মানুহজন বহি থাকিব মানুহে চাগে হাৰ্ডলি মাত লগাব নাই অডিয়েঞ্চে তালি নৰে অডিয়েঞ্চ কণ্ট্ৰল কৰিব পৰা নাই বচ্চন সোমাই আহিলে প্ৰথম দিনা দেখি মই আমিও চাপৰি বজাইছোঁ অডিয়েঞ্চে কয় বচ্চন চাহ দিবাৰ কা ডাইলগ হেৰে কিতনা কাম কৰাগে কৈ পেলাই তেওঁ ষ্টাৰ্ট কৰে তেওঁ মনে মনে নাথাকে প্ৰতিজন মানুহৰ প্ৰতিটো ৰিকুৱেষ্ট ৰাখি গৈছে তেওঁ মই সেইদিনা ভাবিছিলোঁ আচলতে শিল্পী এগৰাকী এগৰাকী শিল্পী বচ্চন হ'বলৈ অলপ বেলেগ গুণৰ দৰকাৰ তোমাৰ ষ্টেজৰ পাছফালে গৈ তেওঁ ফোপাই থাকে তেওঁ বহি পেলাই একদম মানে সাংঘাতিক তেওঁ ডাউন হৈ যায় মই তেতিয়া মেনেজমেণ্ট টীমটো সিহঁত সাংঘাটিক মেনেজমেণ্ট টীম এটা আহে মই সিহঁতৰ লগত ভাল মই তাৰে বিক্ৰম নে কি আছিল তাৰ নাম মই কিতাপত লিখিছোঁ কণ্টেক্ট লিষ্টত আছেইটিও সি মোৰ তাক মই সুধিলোঁ বিগ বিৰ কি পইচাৰ কমি আছে নেকি তহঁতে তেওঁক কিয় কামত লগাওঁ তেওঁতো এনে একদম কামৰ পাছত ভাগৰি যায় সি কৈছিল পাপু দেখিছনে ষ্টেজত তেওঁ নকৰে মই বহু ষ্টেজত সাংঘাতিক স্মাৰ্ট কৈছে সেইটোৱে তেওঁৰ জীৱন যদি কামৰ পৰা আঁতৰাই দিয়ে তেওঁ আৰু অসুস্থ হৈ যাব কিমান কামক ভাল পাব পাৰে আমি অকণমান মোৰ বিষ হ'লেই বজাবলৈ টান পাওঁ সময়ত গৈ নাপাওঁ তেওঁ দহ মিনিট আগত আহি বহি থাকে ট্ৰাষ্টমি অ যেনিবা সাংঘাতিক দীঘল গাড়ী এখনত আহে আৰু সদায় এখন বেলেগ গাড়ীখিনি বেলেগ মই ভাবিছো কিন্তু শিল্পী এতিয়া আমি সচৰাচৰ যিখিনি আমি দেখো ভোকেলিষ্ট এগৰাকী থাকে যেতিয়া আমি বেণ্ড এটা দেখোঁ বা যেতিয়া আমি শিল্পী এগৰাকীক পাৰফৰ্ম কৰা দেখোঁ ভ'কেলিষ্টগৰাকীয়ে ক'ৰবাত চেণ্টাৰ ষ্টেজ লৈ যায় নেকি এনেকুৱা ধৰণৰ কথাবোৰ আহে হয়তো বহুতৰে মনত আহে কেতিয়াবা ভোকেলিষ্টগৰাকী থাকিলে কোনো ভকেলিষ্টৰ বিৰুদ্ধে মোৰ কোনো অভিযোগ নাই দিয়ে মোৰ কথাটো ক'লে ভুল হ'ব ক'ৰবাত আপোনাৰ এনেকুৱা অনুভৱ হয় নেকি যে যিখিনিয়ে বজায় যিখিনি বাদ্যৰ লগত থাকে ইনষ্ট্ৰুমেণ্টছৰ লগত থাকে তেওঁলোকে সিমানখিনি মানে বাকীখিনি চেণ্টাৰ ষ্টেজ ভ'কেলিষ্টগৰাকীয়ে পাই যায় তেনেকুৱা এটা ব্যৱস্থা চলি আছে নেকি সেইটো সেইটো বহু পৰিমাণে হয় কিন্তু মুম্বাই যোৱাৰ পৰা মই যথেষ্ট লাকি বুলি ক'ব লাগিব কাৰণ যিখিনি মানে সমাদৰ এজন ছিংগাৰে পায় বা জাভেদ ভাই পায় তেওঁলোকেও আগুৱাই দিয়ে তেওঁলোকেও আগুৱাই দিয়ে যে পাপুৱে বঢ়িয়া বজাইছে আজ তোৰ বেটা তো নে কামাল বজায় আৰু অডিয়েঞ্চৰ পৰা সেই এপ্ৰিচিয়েচনটো মই বিভিন্ন জেগাত পাইছোঁ মই সকলোতে সেই সমাদৰটো পাইছোঁ এতিয়া আৰু আৰু পাই গৈ আছোঁ আৰু বাহিৰত সেই বস্তুটো আৰু বেছি মানে ভাৰতৰ বাহিৰত বাহিৰ ভাৰতৰ বাহিৰত সেই বস্তুটো আৰু বেছি তেওঁলোকৰো ভকেলি তেওঁলোকৰো দে আৰ লাইক আৰ্টিষ্ট মানে ভকেলিষ্ট ড্ৰামাৰ গীটাৰিষ্ট চব একে একেটা পৰ্যায়ৰ টিম ওৱান টীম সেইকাৰণে তেওঁলোকৰ বেণ্ড কনচেপ্টটো ভাল এতিয়া ঢেৰ আহিছে মই ইণ্ডিৰুটছ বেণ্ড এটাত বজাওঁ ইণ্ডিৰুটছ নামৰ একদম ভুল সেই বেণ্ড কনচেপ্টৰে ল'ৰাখিনি নতুন ল'ৰা তেনেকেই কৰিব বিচাৰে নতুন চিন লাহে লাহে আহি আছে আৰু জাভেদ বাইহঁত টচি ৰায়নাহঁত হওক মহীধত হওক মিথ ব্ৰাদাৰ সিহঁতো বহুত ছাপৰ্টিভ সিহঁতে জানে মিউজিচিয়ানে কেনেকৈ ৰেচপেক্ট পাব লাগে তেওঁক কেনেকৈ আগুৱাই দিব লাগে আৰু এই মানুহখিনিৰ লগত বজোৱাৰ পাছত মানুহৰ এপ্ৰিচিয়েচন যথেষ্ট পাইছোঁ গতিকে এতিয়া মই যথেষ্ট সুখী সুখী ভালো লাগিছে আৰু আৰু চেষ্টা কৰি যাম যাতে নিজৰ পৰিচয়টো আৰু আগলৈ গৈ থাকে বেচ গিটাৰখন লৈয়ে

মায়া প্ৰেক্টিছ কৰিছোঁ অনামিকা মায়াবিনীত ধেমালি ধুনীয়া গান নেকি মিউজিকেলি কিমান উচ্চ স্তৰৰ গান ককাইদেউৰ গান গাই সাংঘাতিক প্ৰীতমদাৰ ঘৰত সৰস্বতী পূজা বজাবলৈ গৈছিলোঁ প্ৰথম খোজ দিছিল জুবিন কেঁচাই সেইদিনা জানিছিলোঁ জুবিনদাৰ পজিশ্যন সেইদিনা জানিছিলোঁ এই ককাইদেউ মোৰ বুকটোৰ মাজত মই জেজ ব্লুজ বুজি পাওঁ জুবিনদাৰ গান এটাই যে সাংঘাতিক ৰক মই তেনেকৈ ষ্টাৰ্ট কৰিছিলোঁ ৰক মিউজিক সকলো মোৰ সিয়ে জুবিন কাৰ্গে কিতাপখনক লৈ কি কৈছে যেতিয়া আপুনি কৈছে যে মই কিতাপ এখন লিখি উলিয়ালো মোক কৈছে মই বোলো লকডাউনত কাম নাথাকিলে কোনোবাই কিতাপ লিখি পেলাই নেকি তই বৰ আচৰিত তেওঁ তেনেকৈ কৈছে আৰু কৈছে অন্য ধৰ্মী ককাইদৰ সাংঘাতিক অনুভৱ বুজি পায় আৰু এতিয়া আমি কিতাপখনটো গম পালোঁ আপুনি জুবিন গাৰ্গৰ হাতেৰে উন্মোচন হ'ব কিতাপখন কিন্তু ইয়াৰ পিছত নতুন বছৰ এটা আহি আছে নতুন বছৰৰ অনুষ্ঠানো আমি আগবঢ়াই লৈ যাম দৰ্শকৰ বাবে নতুন বছৰত আপোনাৰ কি প্লেন মুম্বাইলৈ আপুনি ইয়াৰ পিছতে উভতি যাব মুম্বাইলৈ ঘূৰি যামগৈ কিতাপখনে যথেষ্ট মানে ভাল লগাই ৰাখিছে কিবা যেন ঘৰলৈ নতুন নতুন যেনেকে বেবী এটা আহিলে ভাল লাগিল নতুন আলহী আহিলে যেনেকুৱা মোৰ তেনেকুৱা অনুভৱ হৈছে কিতাপখন সেই মায়াটো লৈ সেই সুন্দৰ অনুভৱখিনি লৈ মুম্বাইলৈ ঘূৰি যামগৈ আকৌ কাম কৰিব লাগিব এই পিক আপছটো মই এণ্ডৰ্চ কৰোঁ ইণ্ডিয়াতে মই এই দুটা ব্ৰেণ্ডৰ এম টেডি কিংষ্টন বেচ আৰু বাৰ্তলানী পিক আপছৰ মই ব্ৰেণ্ড এম্বেচেডৰ তেওঁলোকে সদায় মোক মেইলত এটা কথা সোধে তই নিজৰ কি প্ৰজেক্ট কৰিছ মই ভাৰতবৰ্ষৰ প্ৰসিদ্ধ ছিংগাৰখিনিৰ নাম তেওঁলোকেও জানে যে তেওঁলোক গ্ৰেট গ্ৰেট আৰ্টিষ্ট তেওঁলোকৰ লগত পাপুৱে বজাই সেইকাৰণেই মোক দিছে বাট সেই সেই কথাৰ ওপৰত তেওঁলোকে মোক নাম ফেষ্টিভেল বজাবলৈ মাতিছিল মোৰ কাৰণে ভাল লগা কথা কিন্তু মই সাহস কৰিব নোৱাৰিলোঁ বেচখন লৈ গৈ মই নামৰ দৰে ফেষ্টিভেলত গৈ চ'ল' বজোৱা ইমান ৱৰ্ল্ড ক্লাছ মিউজিক এতিয়া মই সেই পৰ্যায়টো তই নিজৰ এলবাম কৰ তই বেচখনেৰে নিজৰ কাম কৰ তই এতিয়া মই সেইটো মই এতিয়া সেই সন্ধানটোত নামিম আৰু মই এই এনডৰচমেণ্ট দুটা বাৰ্থ এম টি ডিৰ এণ্ডৰচমেণ্টটো বিশেষকৈ মই তিনিটা বিৰাট সাংঘাতিক ট্ৰেকছ বনাইছিলোঁ পাশ্চাত্য সংগীত মিক্স কৰি সেয়া তেওঁলোকলৈ পঠালোঁ তেওঁলোকে কিন্তু একচেপ্ট নকৰিলে প্লে ছামথিং নিউ বুলি ক'লে ইমান সাংঘাতিক মুম্বাইত সবেই এপ্ৰিচিয়েট কৰিছে সেইকেইটা ট্ৰেক ট্ৰেক মই ভাবিছোঁ এতিয়া নতুন কি বজাই যে বিহুৰ সুৰ এটা বজাইছিলোঁ মহাদেৱ গোসাঁই সেইটোৱে বেছত বজাইছিলোঁ আগৰটোৰ মেইলৰ উত্তৰ আহিছিলে এদিনত সেই দুটা ট্ৰেক মোবাইলতে ৰেকৰ্ড কৰি দিছোঁ তেওঁলোকে মোবাইলত ৰেকৰ্ড কৰিব দিছে বুজিছোঁ এওঁলোকৰ কোম্পেনীৰ ষ্টেণ্ডাৰ্ড কাম হ'ল জানো মোবাইলৰ ৰেকৰ্ড কৰি দুটা মই ফুক এঘণ্টাৰ ভিতৰত উত্তৰ আহিছোঁ কেনেকুৱা তহঁতৰ মিউজিক তহঁতে বিশ্বজুৰিয়াৰ কিয় প্ৰচাৰ কৰা নাই আৰু হ'ব লাগে কিয় হোৱা নাই মেইলৰ পৰা ইমেইল আৰু ফাইনেলি আৰু অৱশেষত এসপ্তাহমানৰ মূৰত ৰাতি এটা বজাত মোলৈ মেল আহিছিল তই সোঁতৰ তাত চাগে তই শুই আছ আমাৰ ইয়াত কিন্তু ঘোষণা কৰাৰ সঠিক সময় তোক আমি ব্ৰেণ্ড এম্বাচাৰৰ ঘোষণা কৰিছো মোৰ প্ৰাপ্তি ফকেৰে এই ইমান ডাঙৰ প্ৰাপ্তি ন এতিয়া মই মোৰ ফকটোক ঘূৰাই দিব খোজো এজন বাদ্যযন্ত্ৰী হিচাপে মই যদি মোৰ মোৰ মাটিৰ গানখিনি মোৰ মাটিৰ সুৰখিনি যদি বিশ্ব জগত সভালৈ কিবা কৰি লৈ যাব পাৰোঁ সেই চেষ্টা চলাম আৰু পাপুৱে কাৰ লগত বজাই পাপুৱে মই বিহু এটা বজাইছিলো লকডাউনৰে অনুপ্ৰেৰণা দেই একদম মোবাইলতে ৰেকৰ্ড কৰিছো অসমলৈ মনত পেলাই মুম্বাইতে বজোৱা সেইটোকে চেষ্টা চলাওচোন নিশ্চয় সুন্দৰ প্ৰচেষ্টা আপুনি আৰম্ভ কৰি গৈছে আৰু আমি আশা কৰিছো যে নতুন বছৰটোত এশিয়ানীৰ আৰু প্ৰসাৰ ঘটক ধন্যবাদ আৰু আৰু আগবাঢ়ি গৈ থাকক আৰু আপুনি কৈছে যি ধৰণে যে বিদেশত আমাৰ ফ'ক আগবঢ়াই লৈ যোৱা আমাৰ অসমৰ মাটিৰ গুণ থকা যিখিনি সংগীত সেইখিনি আগবঢ়াই লৈ যোৱাত আপুনি এটা আগভাগ লৈছে সেইখিনি আৰু যাওক আগবাঢ়ি সেইখিনি আমি কামনা কৰিছোঁ তেনেহ'লে এটা চৌ বাণিজ্যিক বিৰতিৰ সময় বিৰতি এটা ল'ম আৰু তাৰপিছত বিৰতিৰ পিছত উভতি আৰু কিছু কথা আমি পাতিকম জনাইছোঁ মই পোনপটীয়াকৈ সময় হয়তো আমি বহু বেছি নাপাম মই কেইটামান প্ৰশ্ন সুধিম যে যিখিনি ল'ৰা ছোৱালীয়ে হাতত গীটাৰখন তুলি লৈছে কিন্তু বহুতে হয়তো কয় কি ক'ত বজাবি কেনেকৈ বজাবি কেনেকৈ আগবাঢ়িব মুম্বাইলৈ সপোন দেখিছহে মুম্বাইলৈ সপোন দেখি তাত প্ৰতিষ্ঠিত হোৱাটো ইমান সহজ নহয় এইখিনি কথা চাগে কয় ঘৰে ঘৰে এডভাইচ থাকিব পৰামৰ্শ কি থাকিব এই এই কথাখিনি ইয়াতে আছে গোটেই কথাখিনি মই এতিয়া কৈ যোৱা কথাৰ মাজতে তেওঁলোকৰ প্ৰতি ইংগিতখিনি আছেই নিয়মানুবৰ্তিতা অত্যন্ত একাগ্ৰতা আৰু একদম বিনয়ী বিনয়ী মনোভাৱ লৈ যদি কাম কৰি গৈ থাকে এতিয়াতো ছচিয়েল মিডিয়া আছে এতিয়া আমাৰ হয়তো মাধ্যমখিনি আহি পৰিছে সহজ হৈছে বুলি ভাবে টেলেণ্টৰ কাৰণে হয়তো সেই এখন মঞ্চ যিখন মঞ্চ হয়তো আগতে সৰু আছিল এতিয়া মঞ্চখন বহল হৈ পৰিছে বুলি ভাবে যথেষ্ট আমি ঘৰতে বহি সুন্দৰ ভিডিঅ' এটা কৰি দিলে ব্ৰাজিলৰ চুকতো চাব আগতে কেছেট ৰিলিজ কৰিবলৈ গুৱাহাটীত আহিব লাগে তাৰপাছত কিবাকৈ সেয়া ঢেৰ ছিষ্টেমৰ মাজেদি গৈ দোকানলৈ যায়গৈ আকৌ বিক্ৰী হোৱাৰ কথাটো আছে এতিয়া নালাগে ইউটিউবত দিলেই সুন্দৰকৈ বনায় আৰু আমি মই কৈছোঁৱেই টিচিং দি আনিবলৈ ডিমাপুৰ যাব লাগিছিল ইয়াতে ক'তো নাপায় এতিয়া ইউটিউবত বিখ্যাত বিখ্যাত শিল্পীৰ ধনীয়া ধুনীয়া টিচিং ডিস্ক আছে টিচিং ভিডিঅ'জবিলাক আছে চব বস্তু চাবলৈ চব বস্তু ব্যৱহাৰ কৰিব খালী খুব সুন্দৰকৈ ব্যৱহাৰ কৰে নিৰন্তৰ নিৰন্তৰ জীৱনটো বৰ দিন ধৰে আৰু নিজক সদায় সেই অনুপাতে ঢাল খুৱাব লাগিব পৰিৱেশ পৰি নিজক যদি আপগ্ৰেড কৰা নহয় যেনেকৈ মোবাইলৰ আপডেট আহি থাকে এপচৰ নিজক যদি

মিচিচিপিৰ পাৰত বহি টেম টেইমছৰ পাৰত বহি ভাবিছিলোঁ যে কলঙৰ কলংখন একেই সমানে ধুনীয়া দেখোন সমানে ধুনীয়া আমি যেন ইমান মিচিচিপি ইমান টেমছ বুলি কৈ থাকে মানুহে আমি কিয় ক'ব জনা নাই কলং অসমতে কিয় সীমাবদ্ধ হৈ আছে আছে এজন ইনষ্ট্ৰুমেণ্টেলিষ্ট হিচাপে মোৰ বৰ সীমাবদ্ধতা আহি পৰে কিবা কাম এটা আগুৱাই এজন ছিংগাৰৰ এজন গায়কৰ কাৰণে হয়তো বহুত সহজ হৈ পৰে কিন্তু সেই গোটেই ময়ো এক্সকিউজ নিদিওঁ এতিয়া মই যিমান পাৰিম বেজখনেৰে মই কলঙৰ কথাও ক'ম মই কপিলিৰ কথা ক'ম মই ব্ৰহ্মপুত্ৰৰ কথা ক'ম এতিয়া এতিয়া আছে এতিয়া কিতাপখনেও মোক যথেষ্ট উৎসাহ যোগাইছে কিতাপখনেও মোক অনুপ্ৰেৰণা যোগাইছে যদি মই পাঁচশ পিছটাৰ কিতাপ হৈ গ'লগৈ চাওঁতে চাওঁতে মোবাইলত টেবটোও নানিলোঁ থাকক এমাহ থাকিম ঘূৰি আহিম লেপটপো অনা নাই কাৰণ ইহঁতে চাৰ্জেছ লগায় মোবাইলতে লিখিলো গতিকে যদি বাবাই তেনেকৈ দিছে মায়ে তেনেকৈ দিছে তেতিয়াহ'লে এই কামখিনিও যদি মই নিষ্ঠাৰে ভাবোঁ নিশ্চয় দিব আৰু তোমালোকৰ শুভকামনা লাগিব অসমবাসী ৰাইজক দৰ্শকক এটাই কম আপোনালোকে পঢ়ক ইয়াতে জীৱন আছে দৰ্শন আছে সংগীত আছে ধেৰ ধুনীয়া মুম্বাইৰ কথা আছে চি এছ টিৰ কথা আছে অ'ট'ৰ কথা আছে লোকেল ট্ৰেইন কেনেকুৱা আমেৰিকা কেনেকুৱা মই আমেৰিকাৰ নাচাৰ ভিতৰলৈ গৈছিলোঁ তাত আমাৰ এজনী ছোৱালীৰ সন্মানত আমেৰিকাৰ নেশ্যনেল এন্থেম বা জিউজ দিছিল কল্পনা চাওলা গা খিওৰি উঠিছিল এই গোটেই কথাবিলাক আছে লণ্ডনত কেনেকৈ মই গৈছিলোঁ কেনেকৈ বেচ গীটাৰখন তাৰ পৰা আনিলোঁ লণ্ডনৰ ৰাস্তাত কেনেকৈ ফুটপাথবিলাক এধ এঢলীয়া পাছফালে এম্বুলেঞ্চ এখনে শব্দ কৰিছে চাইৰেন বজাইছে আৰু প্ৰতিখন গাড়ী ফুটপাথৰ ওপৰত উঠাই দিছে মই তেতিয়া ভাবিছোঁ কিয় কৈছে এম্বুলেঞ্চ আমাৰ ইয়াত ফাৰ্ষ্ট প্ৰায়ৰিটি আগত পাৰ হৈ যাব লাগিব স্কুল বাছ পাৰ হৈ যাব লাগিব আৰু তাৰপাছত লক্ষ্য কৰিছোঁ ফুটপাথবিলাক হেলনীয়াকৈ বনোৱা আছে মানে গাড়ী উঠাই দিব পৰা এনেকুৱা এনেকুৱা কথাবিলাক যিবোৰ হয়তো মোৰ মাতৃভূমিৰ প্ৰতি সপোন মোৰ কলঙৰ প্ৰতি সপোন তাত দেখি আহিছোঁ তেনেকুৱা গোটেই কথাবিলাক আছে হ'ব আমি চবে চেষ্টা কৰিলে ডেফিনেটলি হ'ব আমি অসমীয়া আমি ভাৰতীয় আমি যথেষ্ট শক্তিশালী আমি পাৰিম আমি ভাবিলেই হ'ল

অনুষ্ঠান সামৰিম আহ কিন্তু নতুন বছৰ এটাক আঁকোৱালিবলৈ সকলোৱে যি ধৰণৰ হেঁপাহেৰে আকোৱালিবলৈ লৈছে কিন্তু আজিৰ এই অনুষ্ঠান মই ইয়াতে সামৰিব লাগিব পুনৰ বিদায় লৈছো নমস্কাৰ নমস্কাৰ